বাইদেউ কি খাব কওকচোন? চিংৰা খাব, গজা খাব, লালমোহন খাব, কি খাব কওক, মই লৈ আহিছোঁ। মোক চিংৰা আৰু চাহ একাপ দিয়া। কিমান চিংৰা আৰু চাহত? আপুনি খাই লওকচোন, তাৰপিছত দাম দৰ কৰিম। ইয়াৰ আগৰবাৰ মই খাওঁতে তুমি এনেকৈ কৈছিলা দাম দৰ কম বুলি, তাৰপিছত লাষ্টত 100 টকা কৰিব লাগে। মই এতিয়া গ'লা, মই তেতিয়াহে খাম, নহ'লে মই নাখাওঁ। 20 টকা দিব যাওক, 20 টকা চিংৰাটো 10 টকা আৰু চাহত 10 টকা, 20 টকা। হ'ব হ'ব, চাহ একাপ লৈ আহা যা। চেনি কমকৈ দিবা দেই, চেনি কমকৈ দিবা। ঐ নালিয়া, চাহ একাপ লগা আৰু চিংৰাটো লৈ আহিবি বাইদেউলৈ। অঁ ভাইটি, চিংৰা 10টা পেকিং কৰি দিয়া মোক। কি আছে বৰ্তা, আপুনি যে পেকিং কৰি দিবলৈ ক'লে চিংৰা, ঘৰত আলহী আহিব সেইকাৰণে 10টা চিংৰা লাগে, পটাপট পেক কৰি দিয়া মোক। দিছোঁ ৰ'ব, দিছোঁ ৰ'ব। বাইদেউ আপুনি ভিতৰতে বহকগৈ যাওক। চিংৰা দাম কেনেকৈ হ'ব তোমালোকৰ দোকানত? এটাত 10 টকাকৈ লৈছোঁ, আপুনি 10টা নিব 100 টকা দিব। অঁ 10টা নিলে 100 টকা দিব লাগিব, তাতকৈ দাম নকমোৱা মানে। কেনেকৈ কমাব ইমান বস্তুৰ দাম, 100 টকা ল'মেই আৰু মই। মই চিংৰা পেকিং কৰিছোঁ, আপুনি ভিতৰত বহকগৈ যাওক, সোনকালে পেকিং কৰা, মই বহিছোঁ ভিতৰত দিব। আজি বিক্ৰী বাৰ্তা ইমান নাই আৰু দোকানত, সোনকালে বন্ধ কৰি যোৱাই ভাল আৰু। আৰু চোৰৰ উপদ্ৰৱ যিয়ে চলিছে।